জ্বরটো অকণমান কমিছে তার মানে ঘামটো লাগছে তো জ্বরটো কমিলে মানে যাবলে দিব আই ওরে বহুত কামিয়াল মানুহ হয় যে কয় এটা দম দিয়া দম দিয়া দিয়া সব একে লৈ আহিলে অ পাগলৰ নিচিনা সব একে কালার লৈ আহিলে তুমি কার্টেন্স মো সব একে কালার খেলি আনলা মানে এটো কষ্ট ককা আহিলে জি উঠা তো একদম সিম্পল হয় মানে আপনাকে খাইছে পা বহুত টেস্টি হয় सौ बेटार गा बहुत बेसि बेहतर तीन मेडिसिन खुआ कपनी ज्वर अलपो नकमे वमिटिंग कफ टनसिल गा विष तीन एक नोखा आज हस्पिटल लो आन हल डर चाहे टेस्ट कैसे एक बारे विष हो आज ही तक देखा माना खुआ तथा मैं अलग देखा दीसूँ बपेक आज बाहर मैं बेटार इमार्जेन्सि वार्डत सो इत एटेन्डेन्टे दिए डॉक्टर दिन तो ऑब्जर्वेशन रखीम कैसे तक सब देन जनाब जो कि हर कारण डॉक्टर मेडिसिन दी बापेक आए मैं सहन खाऊँ भी भाई कारण अलग दिन ऑब्जर्वेशन रखी से कारण तर ज्वर तो एकदम कमाले सो क्या खाऊँ भी कैसे तारो मन गई तार आगत मैं मेडिसिन खुआ लगे मेडिसिनो लो आगे मेडिसिन तेल क्या खाने लो आगे बोलो तार मोर खाना लो गल मैं जाऊँ सह खाने और मेडिसिन दो मानो लो आज तलने ही जो कल एक खुआ तो सैंडविच खाम कैसे माँ सीकार मैं तेज़ सैंडविच लैसो मूँ खाने एकदम मन ना मोदी क्या लगे कल तर एग्जाम आज गम पासी सीकार डॉक्टर एडमिट कर एडमिट कर नागे जो भाग जी बेसि बेसि हमें तो लगे बर्तमान इतना ठीक है कारण ऑब्जर्वेशन रखी से तक गाइज इतना रेकर्डिंग मैं तथा मने मने को ज्वर तो अकमान कमी से तर मैं घाम तो लैसे तो ज्वर तो कमिले मैंने जाबले दी तरह घर मेडिसिन लिखी दी से खुआ लगे और कितना चाय लगे रातिले जो बेसि है आनबा हम पे ज्वर तो मैं इन देरी के लिए कमा ना सो आचित कथ मैं जोकाल मैं मेडिसिन खुआ तथा कमा ना सो चाँ और एक घंटा मान तक मोबाइल खेल भी कैसे मोबाइल खेल चाय थक स्टाफ रिलीज दिले इतना गई आसो घर और सी अलमान भल पासे भिडिओ पे तो बेहतर गम पासे तथा इतना जो अपन भल पासे गई आसो घर मेडिसिन हस्पिटल ना कैसे बाहर पर लग लगे तो आगे मेडिसिन लगभग गई घर जिये लगे ज्वर तो भल पाले मैंने कल एक खुआ ना नमार बे लगे एक खाबा ना कैसे बमि बमि लगे इतना अलमान भल पासे सैंडविच एट लैस घर गई खामगे कैसे तार आगत मेडिसिन खुआ लगे और भुटियादा आसे चीनी पाए अपने फ्रेंडजन अंजन गोहाय रखी आसोर इतना खाना पड़ा पाले और वेलकम टू गुवाहाटी हेलो यू कि आनी से घर ब्रोकली घर लगा बढ़िया सैलेड खाने मजा हम लगे एक घंटा बजार कर देखा पासे गाइस की वाह कर्टेन सही गल कह दम दिया ठंडा हो गल हस्पिटल गा सा धुई आजरी और अक रेस्ट ललो लाचो करलो इतना इविनिंगे हल बजार गल देखा पासे ना बजार पर इतना पैसा पिछफाले देखी ना बैक सैडे कार्टेन्स मोर इन पसंद मैं देखा दी रहा देखिले कार्टेन्स लगाले आज और ये आनब बी आसे और बाकी सीफाले लगभग आखिर खुल लगे ब्रेड खासे और आम मा पुते सबरे गा बे ज्वर मैं मोरू ज्वर हो गल लाइट तो अन कर दी रहा डांगर रूम तो लगे दिल तो डांगर तो रूम कार्टेन सब एक लिखे और पगल निचना सब एक कलर लिखे मैं बोलो एन एन बेलेग बेलेग दिम ना सब एक लिखे तुम कार्टेन सब एक कलर खेल आनला मैं कसान मैं हा ना कम्बिनेशन तो मैं कल आको जा रहा चेन्ज कर गीताबाई बनाय से भेदाइलता जोल आटा मठी से आज गीताबाई भात नाखाय कारण गीताबा मन बेया मास भेदाइलता लि बेसि निजे खुआ ना कारण तर शिंगी मास बेहद पाए शिंगी मास बहुत टेस्ट शिंगी देख तथा यह गीताबाई बनवा शिंगी मास जोल उथ भेदाइलता मैं किचन लागि अकान कारण तारो गा तो भल न तु अहे ना दिन मूर कारण आसे बेसि इतना
সৰুটো কানে বনাইছো লোকেল চিকেন খাই না খাই না জানো তথাপি বনাইছো আজি রেসিপি নাই দিয়া কারণ মোক যেটো গা বেয়া তারও গা বেয়া সে কারণে এফালে মটন বনাইছো এফালে বনাইছো লোকেল কারি লোকেল চিকেনৰ কারি লগত হি রুটি দুখন খাম বলি কৈছে না জানো খাই না খাই তথাপি বনাই চাওঁ আৰু মানে খাই যদি খাব না খালে তেতিয়াহ'লে কিবা এটা বেলেগ ব্যৱস্থা কৰিব লাগিব নহ'লে ও আর এসো খুৱাইছো ও আর এসো সি নাখাইছে তাক দেখাই আছো ৱাহ এওঁ জট ভাঙি আছে দেখিছানে আই অ দেহি বহুত কামিয়াল মানুহ এওঁ যে গুৱাহাটী আহি পিনে গুৱাহাটী আহি বহুত কাম কৰে একচুৱেলি বহুত কৰে কিবা এটা ডাইলগ দিব এতিয়া হ'ব হ'ব ঘৰ হ'ব ন বোলে ভুটীয়া এটা মোৰ ঘৰ অৱস্থা নাই ভুটীয়া এটাও কামত লাগক হ'ব আপুনি এইখন নে তেতিয়া ইয়াত লগাই আছে জিও গাটো বেয়া লাগিছে নি মুখ চুখ ঢাকি শুই আছা যে ঠাণ্ডা লাগিছে ৰবা মই তোমাক মই মোজা পিন্ধাই দিছোঁ ৰবা তাৰ ঠাণ্ডা লাগিছে বুলি কৈছে তাক আৰু এখন ব্লেংকেট দি দিছোঁ গাওঁতেও দি দিছোঁ ৰবা তাক ডক্টৰে ব্লেংকেট ল'বলৈ একদম মনাই কৰিছিলে এনেই পাতল বেডশ্বীট এখন দিবলৈ কৈছিলে মানে তাক বুলি নহয় মানে যেতিয়াও জ্বৰ হয় বিশেষকৈ সৰু বাচ্চাবোৰৰ জ্বৰ হ'লে মানে যিমান পাৰে কটনৰ কাপোৰ পিন্ধাব লাগে একদম লাইটকৈ আৰু আৰু অকণমান যদি বেছি জ্বৰ হয় মূৰত পানী দিব লাগে বা গাটো অলপমান অলপমান মুচি দিব লাগে সেইটো বহুতে জানেই অঁ দিছোঁ তো সেই তেতিয়া মানে টেম্পাৰেচাৰটো অকণমান কম হৈ থাকে আৰু যিমান বোলে ব্লেংকেট দিয়ে ন সেইটো আজি কৈছে আৰু মোক আগতেও কৈছিলে মানে সিহঁতি যেতিয়া কেঁচুৱা আছিলে যিমানে আপোনালোকে কাপোৰ দিব গৰম কাপোৰ দিব সিমানে মানে টেম্পাৰেচাৰ আৰু বেছি বাঢ়ি আহে তো সেইটো কাৰণে একদম পাতলকৈ ফেন এখন চলাব কৈছে তেনেকৈ কৈছে আৰু ৰুম টেম্পাৰেচাৰত ৰাখিবলৈ কৈছে আৰু পাতল বেডশ্বীট এখন দি তেনেকৈ হেৰি কৰিছে আৰু মূৰো পূৰা দেখিছে নহয় এতিয়া টেবলেট এটা খালোঁ অকণমান ঘামিছোঁ ভাল লাগিছে অকণমান নহ'লে মূৰৰ বিষত থাকিব পৰা নাছিলোঁ দিনটো গা বেয়া এতিয়া যাওঁ সেইকাৰণে এওঁ সেইফালে কাম চাম কামত লাগি আছে পৰ্টাচৰে কাৰণ কাইলৈ যাবগৈ সেইকাৰণে এতিয়া চব ঠিক ঠাক কৰিছে কাৰ্টেইনছ কেইখনমান ছুটি আহিলে সেইকাৰণে আকৌ কাইলৈ ঘূৰাব যাব লাগিব আৰু কালাৰ মানে এওঁ চব এক কালাৰ লৈ আহিলে মই ভাবিছিলোঁ মানে কম্বিনেশ্যন কৰি বেলেগ বেলেগ কৰিম নাই তেওঁ চব লৈ আহিলে হ'ব তথাপি তেওঁ চইচ বেয়া নহয় বাৰু মই এনেকৈ আছোঁ ভালেই লাগিছে আৰু যিহেতু এইটো আমাৰ নিজৰটো নহয় ন সেইকাৰণে নিজৰ ঘৰতে ভালকৈ কৰিম বৰ্তমান এইখিনি মোৰ যোনখিনি পৰ্দা আগৰে আছিলে সেইকাৰণে তেনেকৈ মই এইকেইদিন মানে মেইনটেইন কৰি আছিলোঁ আৰু ডাঙৰটো আছে টেৰিষ্টত আৰু মই লাগি আছোঁ কামত এতিয়া বনাওঁ ডিনাৰ ডিনাৰ মানে দিদিও লাগি আছে তাই বহুত গা বেয়া হৈ আছিলে তথাপিও মোৰ কাৰণে যে আহিছে মই হ'ব দে তাই সেইকাৰণে বেছি কৰিব নাই দিয়া মোক খালী হেল্প কৰি দিছে আৰু মই যিমান পাৰো কৈছোঁ তাইও কৰিছে দুইজনীয়ে ঠিক ঠাক কৰি আছে এইবোৰ বৰ বেয়া এইবোৰ এইবোৰ জটবোৰ লাগিলে যে ইমান দিগদাৰ নহয় এৰাবলৈ লোকেল চিকেন আৰু এইফালে হ'ল ভেদাইলতা জোল এইখিনি হ'ল তিলৰ চাটনি এইফালে মাটন এয়া লোকেল মানে আমাৰ ডাঙৰ বেটাৰ কাৰণে মই চাৰ্ভ কৰিব লৈছোঁ এইফালে দালি আৰু এইফালে শিঙি মাছ ফ্ৰাই আৰু আমাৰ সৰু বেটাই খাব চিকেন কাৰি আৰু ৰুটি কিন্তু খাই নাখাই নাজানো দেই খোৱাইহে চাওঁ ডিনাৰ চবে কৰি আছে সেইফালে মই এয়া লৈ লৈছোঁ সৰু বেটাৰ কাৰণে তাক খুৱাই দিওঁ কাৰণ তাই একদম জোৰ নাই তাক উঠাই দিবলগীয়া হৈ আছে আহ অকণমান খাই ল'বা তাক খুৱাই দিওঁ যিকণ খাই খাব তাৰপিছত মেডিচিন খুৱাব লাগিব আৰু তাক বেছি খাব নালাগে অকণমান খালেও হ'ব তাক অকণমান খুৱাই দিওঁ ভাল লাগিছে পাক্কা ঠিক আছে সি ভাল পাইছে বুলি কৈছে নাজানো আৰু কিমানকণ খায় যিকণ খায় আৰু আধা ফাল খালেও বহুত আৰু এতিয়া মই মেডিচিনখিনি খুৱাব পাৰিম আৰু অকণমান খোৱা জলদিটো দিয়া না আৰু জানো তুমি মোক ৰেকৰ্ড কৰি আছা নাই কৰা মই দেখাই দিছোঁ ৰ'বা দেখোচোন দেখাইছোঁ দিয়া গুড মৰ্ণিং এভৰিৱান এতিয়া টাইম হ'ল 6:15 বেটাৰ জ্বৰ কমাই নাই আজি তাৰ এক্সামো আছে উঠিলোঁ মই 5:30 আৰু ৰাতিটো হোৱাই নহয় তাক চাওঁতেই গ'ল বাপেক মই দুয়োটাই মানে মেডিচিন খুৱাইও জ্বৰ কমা নাই আকৌতো নিবই লাগিব মেমক ফোন কৰিলেও মেমে কৈছে ইমান যদি বেয়া কণ্ডিশ্যন হৈ আছে তেন্তে এক্সাম দিব নালাগে আপুনি খালি এপ্লিকেশ্যন এখন লিখি দিয়ক আৰু যদি আহিব পৰা কণ্ডিশ্যনত আছে তেন্তে আপোনালোকে লৈ আহক কিবা এটা কৰি হ'লেও সি
দিয়াব পাৰিম আৰু কিন্তু সি বহিব পৰাই কণ্ডিশ্যনত নাই সেইকাৰণে ভিডিঅ'ক শেষ কৰা নহ'ল সেইটোতো সদায় হয়েই আৰু মোৰ এতিয়া দিদিও আহিছে আৰু কিবা এটা খুৱাই লওঁ আগে মানে তাক এয়া মেডিচিন এইটো পানীত মেল্ট কৰি খুৱাবলৈ গৈছে আগে খালী পেটত এইটো খুৱাওঁ তাৰপিছত আধা ঘণ্টাৰ পিছত তাক কিবা এটা খুৱাম যদি ভাল নাপায় তেতিয়াহ'লে হস্পিটেলাইজ কৰিব লাগিব চ' চাই লওঁ আগে ড্ৰপটো খুৱাই কাৰণ কালি এদিন মানে আজি সৈতে তিনিদিন হৈছে আৰু ইমান ঘপককেতো নকমে তো জ্বরটা কমা নাই কারণেহে চিন্তা আছে আর এটা কোথায় মা অকান উখা লোবলেও দিগদার আছে কারণ চাই লো আগে তাক মানে ড্রপটা খুয়াই লো আর ড্রপ খাবলে বহুত দিগদার গম পাই নে তাক যে একদম দিগদার না খায় উঠা হ্যালো চলো খাই লো অকান ড্রপটা খাই আকো হয়ে যাবা হা বাজিও খুয়াই লো রে বাজিও আ ই পুরি খাও বলে কইছে এখানে তার কারণে পুরি বুড়া দিছে না জানো আর খায় না খায় ইচ্ছা নকৰিলে আকৌ বমি বমি লাগিছে বুলি কৈছে অঁ এলৰেডি মই মেমক কল কৰি কৈয়ে দিলোঁ যে সি নোৱাৰে তাৰ এক্সাম বেলেগকে দিব লাগিব বুলি কৈছে আৰু এপ্লিকেশ্যন এখন দিব কৈছে দি দিলোঁ হোৱাটছএপত চেণ্ড কৰি দিলোঁ ডাঙৰটো গ'ল স্কুল আৰু এতিয়া টাইম হ'ল 11:20 আৰু পাপা আহি আছে একচুৱেলি পাপা মানে ইয়াত কিবা হস্পিটেলৰ কামতো আহিছে আৰু ইয়াৰ খবৰ ল'ব আহিছে তো মই কৈছোঁ লাঞ্চটো কৰি যোৱা তো সেইকাৰণে এতিয়া ৰেডি কৰোঁ আৰু এওঁ অকণমান ৰেষ্ট লৈছে কালি আমাৰ মা বাপেক দুইটা ৰাতি হোৱা নহ'ল আৰু বেয়াও লাগে ন ল'ৰা ছোৱালীবোৰ এনেকুৱা হৈ থাকিলে আৰু মোৰ অৱস্থা দেখিছে নাই মই পূৰা পেল মানে ইমানেই অৱস্থা বেয়া মানে নাকটোতো বন্ধ আৰু সেই মূৰটো বেছি গধুৰ গধুৰ লাগি আছে সেইকাৰণে একো কৰিব পৰা নাই বলক তেন্তে লাঞ্চত কি বনাওঁ আই ডোণ্ট ন' কিচেন গ'লে গম পাম ফালে পাপা আহিলে নাতিয়েকক চাই আছে ককা আহিলে জি উঠা নাই একেবাৰে লেবে যান দুৰ্বল একো নাখায় এতিয়া মই লাঞ্চ প্ৰিপেয়াৰ কৰোঁ পাপাহঁতৰ কাৰণে কাৰণ পাপাহঁতি হস্পিটেলৰ কামত যাব জল্দা জল্দিকে কৰি আছোঁ মোৰ লাঞ্চ ৰেডি হৈ গ'ল আৰু লাঞ্চত মই পৰ্ক বনালোঁ ঢেৰ কিবা কিবি বনালোঁ আৰু সদায়তো দেখাই থাকোঁ গম পায় খানা পাপাহঁতি খোৱাব হৈ গ'ল এতিয়া বাহিৰত বহি আছে মই কেব এখন বুক কৰি দিছোঁ কাৰণ যিহেতু আংকলৰ আজি এনড্ৰগ্ৰাফি কৰাব সেইকাৰণে মানে পাপাহঁতি কেবত যাব গাড়ী ইয়াত থৈ গৈছে আংকলক ৱেষ্টবিলাক দি দিছোঁ 8688 OTP সিটো ভাত নাখালে পোৱালীয়ে সেইকাৰণে তাৰ কাৰণে এতিয়া মই বনাব লৈছোঁ চেণ্ডউইচ আৰু চেণ্ডউইচৰ কাৰণে মোক কি কি লাগিব মই দেখাইছোঁ একদম ইজি আৰু চিম্পল চেণ্ডউইচ হয়তো আপোনালোকে টিফিনতো দিব পাৰে বিশেষকৈ মমছবোৰৰ কাৰণে কৈছোঁ টিফিনৰ কাৰণে একদম চিন্তা নাই বহুত জল্দি হৈ যায় আৰু সিও সেইটো খাই ভাল পায় তো তাকে বনাব লৈছোঁ চাওক বা কেনেকৈ বনাইছোঁ হোৱাইট ব্ৰেড লৈছোঁ কাৰণ সি বগা ব্ৰেডে ভাল পায় ব্ৰাউন ব্ৰেড বহুত বেয়া পায় আৰু এয়া দেখিছে নহয় মই এয়া চাইডখিনি কাটি ললোঁ সেইটোও বেয়া পায় সি এনেই আপোনালোকে দিব পাৰে ইচ্ছা কৰিলে কিন্তু সি বেয়া পায় কাৰণে মই কাটি ললোঁ এতিয়া মই এইখিনিত লগাম মেয়নিজ আৰু এইটো মাষ্টাৰ্ড চচ যদি এইটো নাই আপোনালোকে কাচন জিৰিও দিব পাৰে আৰু লগতে অকণমান টমেট' কেটচআপো লাগিব দেখা পাইছে এখনত মই লৈছোঁ টমেট' কেটচআপ ইয়াত লৈছোঁ মেয়নিজ এইটো হ'ল মাষ্টাৰ্ড চচ এতিয়া মই গোটেইখিনি ভালদৰে স্প্ৰেড কৰি ল'ম এতিয়া মই এগ পোষ্ট কৰিছোঁ আপোনালোকে ইয়াৰ বদলে বইল ডিমো দিব পাৰে কিন্তু সি পোষ্ট ভাল পায় সেইকাৰণে এইটো এনেকৈ কৰি লৈছোঁ ইয়াত অকণমান নিমখ দি দিম আৰু জালুক দি দিম অকণমান জালুক অকণমান নিমখ মাষ্ট হৈ গ'ল এগ পোষ্ট হৈ গ'ল এতিয়া য'ত মই মেয়নিজখিনি স্প্ৰেড কৰিছিলোঁ তাত মই দি দিছোঁ এতিয়া লৈছোঁ মই এখন চিজ স্লাইচ চিজ নাথাকিলেও হ'ব যদি নাই আপোনালোকে ইচ্ছা কৰে নিদিলেও হয় বা আপোনালোকে টমেট' কেটচআপো দিব পাৰে এইটো মাষ্টাৰ্ড চচ নিদিলেও হয় মেয়নিজো নিদিব পাৰে যদি ইচ্ছা কৰে অকল টমেট' কেটচআপ দিলেও হয় কিন্তু সি ভাল পায় কিন্তু মই গোটেইকেইটা চচ দি দিছোঁ আৰু এতিয়া লাগিব আমাক তিয়ঁহ আৰু পিঁয়াজ এয়া হৈ গ'ল এতিয়া মই তিয়ঁহ কিটুকুৰা য'ত মই মাষ্টাৰ্ড চচখিনি মানে সৰিয়হ যোনখিনি কাচোন দৰি বুলিও ক'ব পাৰে আপোনালোকে মই ইয়াত এনেকৈ দি দিছোঁ গোল গোলকৈ কাটি পিঁয়াজ দি দিছোঁ লগতে ট্ৰাই কৰি চাবচোন বাচ্চাবোৰে বহুত ভাল পায় কিন্তু এইটো চেণ্ডউইচ মোৰ হাতে যোনে খাইছে কিন্তু ভালে পায় মানে মোক কয় আৰু আটি বহুত টেষ্টি হৈছে ইয়াত এতিয়া অকণমান শ্লাইট মই নিমখ দি দিছোঁ নিদিলেও হয় কাৰণ বাটাৰ দিমেই বাটাৰ যিহেতু অকণমান থাকে তথাপি মই দি দিছোঁ আৰু অকণমান জালুক বাছ এতিয়া এখন শ্লাইচ মই ইয়াত দিম আৰু তাৰ ওপৰত বাছ এতিয়া ইয়াত মই বাটাৰ অকণমান স্প্ৰেড কৰি পিনে তাৱাত হিৰুটাই হিৰুটাই গৰম কৰিম বা আপোনালোকে গ্ৰিল কৰিব পাৰে এইখন তাৱাতে মই এতিয়া এই ব্ৰেডকেইখনত অলপমান অলপমান বাটাৰ লগাম দুইফালে বোথ ছাইড বাটাৰ লগাই পিনে মই ইয়াত থাকি ল'ম
बटर बटर बेसि नागे अलग अलग मैं स्प्रेड कर लो देखा पासे धुनिया के हेकि लो गरम कर लो इतना उलटा दूम सैंडविच अलमोस्ट हो गल खाली चीज तो मेल्ट हाल कर हल और सब ज्वलाई निदिब ना बहुत बेहतर लगे सैंडविच रेडी अलग अलग प्रेस कर चीज मेल्ट हो जाए अलमोस्ट फोर्थ साइड देखा पासी चीज मेल्ट हो गल तो मैं तो सर्व कर दूँ सो यह हम मोर सैंडविच रेडी मैं देखा दूँ एबार देखी से खाने बहुत टेस्टी है और इतना अपने जो इच्छा कर बेलेग बेलेग बस्तु दी पे कर्न दी पे तो सैंडविच ढेर आए यू एकदम सिम्पल है मैं अपने खा सब बहुत टेस्टी है सो तक दिया हो खाने कारण बेटा किजानि खाए अको जब रेडी हूँ सौ देखा तर एकदम भल पा ना गा तो बहुत बेहतर गई है एक नोखा से ना एक्सुअल दुरबल हो गए से डक्टर फोन कर डक्टरे कैसे आपने सोकाले आ जाओ तक लेकिन गई आसो बोलो आम वेट कर डक्टर कारण तर अवस्था ভিডিওটো ইয়াতে হেক কৰি দিছো আজি আমি লগ দেখা আহিলো কি তা গাটো ভাল নহয় অলপ ডিঙিত ইনফেকশ্যন হৈছে গতিকে তাৰ মাত মাতিব পৰা নাই একো খোৱাও নাই গতিকে ইয়াতে ফিনিশ কৰিছো বাকী লাইক আৰু সাবস্ক্রাইব কৰি দিব লাইক সাবস্ক্রাইবটো বাদ দিয়ক এবাৰ যাবলৈছে এতিয়া মই সব অকলে মেনেজ কৰিব লাগিব আৰু দেৰিয়ে হৈছে ডক্টৰ এতিয়া টেষ্ট ৰিপৰ্ট 3 দিন লাগিব আৰু 3 দিন মই বিজি থাকিম তাৰ লগত গম পাইছে আৰু এক্সামো চলি আছে তাৰপিছত লাহেকে মই ভিডিঅ' চিডিঅ' দিম আৰু দিম বাই বাই Can't see